Guys, punarbar sa kadam sa isyu hijau iski sa nila armor juhi. Or sa mga pala sa mga pala. Kod ja pala sa hone. Bulok sa naji ya pala loke. Bulok at japo. Mola pula ko isyu. Aro tate ko ikom. Mokyo ula isyu. Aro logo dikhi sa iba sa. Mane mura ji photo shoot at asa. So mo tate ja mola isyu. Ako te koi dilu baro surprise di muli habis ito. আৰু এতিয়া মই ঘৰ পাবলালো দেখিছে আপোনালোকে মই মেকআপ আৰ্টিষ্টজনীৰ ঘৰত গৈ আছো আৰু তাতে গৈ আপোনালোকক ব্লগ পাই আছো তেতিয়াহে ব্লগটো যদি চাব আৰু চাই পেলাই কমেন্ট কৰি জনাব কেনেকুৱা পালে আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুন হয় প্লিজ সাবস্ক্রাইব আৰু লাইক কৰিব নাপাহৰিব সো হে গাইজ মই আহি পালোহি আৰু মোৰ হাতত কিছুমান জুৱেলাৰি আছে পেকটো আছে অলপ লৈ আহিছোঁ বাকী মেকআপ আৰ্টিষ্ট বাজনী দিব পাৰোঁ আৰু আপোনালোকক মই মেকআপ আৰ্টিষ্ট বাজনীৰ মানে বাজনী বুলিয়ে কৈছোঁ বাজনীৰ মই নাম্বাৰ দি দিম কোনোবাই কণ্টেক্ট কৰিব পাৰে আৰু চাওকচোন আহি পালোঁ আৰু এয়া মই ভালকৈ দেখাব পৰা নাই আপোনালোকে বেয়া নাপাব এইখিনি আৰু এতিয়া মোৰ মেকআপ ষ্টাৰ্ট হৈছেহি আৰু ফাৰ্ষ্ট কি কৰে কি নকৰে মই নাজানো কিয় মেকআপত মই বহুত কেঁচা হয় আৰু এইটো চাগে শুনি চবেই শ্ব হৈছে ছোৱালী হয় বাট মেকআপত কেঁচা সেইটো হয় বাৰু আৰু এতিয়াই ক্লিন কৰি লৈছে ফেচটো তাৰপিছত কি কি সানে কি কি নকৰে মই নাজানো বাৰু আপোনালোকক অলপ অলপ ভিডিঅ' মই কৰি থৈছোঁ দেখাবৰ কাৰণে আৰু চাওকচোন এতিয়া ভিডিঅ'টো মই কৈ নাযাওঁ আপোনালোকে চাব আৰু মই মেকআপৰ যোনখিনি বস্তু ইউজ কৰিছে মই নামটো নাজানো বেয়া নাপাব সেইবাবে আপোনালোকৰ লগত শ্বৰ্ট শ্বৰ্ট ভিডিঅ' মই শ্বেয়াৰ কৰিছোঁ তেতিয়াহ'লে বলক গোটেই ব্লগটো চাই থাকিব চ' হে গাইজ মোৰ গোটেই ফেচখন মই ক্লিন কৰিলোঁ ফাৰ্ষ্ট বাই ক্লিন কৰিলে তাৰপিছত মই ভালদৰে ক্লিন কৰি ল'লোঁ আৰু এতিয়া ফাইনেলি মোৰ মেকআপ লাহে লাহে ষ্টাৰ্ট হৈ গ'লহি আৰু আপোনালোকক দেখাই আছোঁ মোবাইল মোৰ হাতত নাছিলে বা হাতত আছিলে সেইবাবে বায়ে অলপ অলপ ভিডিঅ' কৰিছে মই বাৰু এনেকৈ ভিডিঅ' কৰিছোঁ আৰু বাজনীক উঠাব দিয়া নাই বাট অলপ উঠি গ'ল চ' মানে কি হৈছে বা বহুত মানে কি ক'ম আৰু ভাল লোকত নাছিলে সেইবাবে উঠাব দিয়া নাছিলে তো মই বাৰু ফটো চেণ্ড কৰিম চৰি ফটো মই এড কৰি দিম আপোনালোকে চাব পাৰিব চ' গাইজ মোৰ আই মেকআপটো হৈ গ'লহি চাওকচোন কেনেকুৱা লাগিছে আৰু সঁচাই মোৰ বিৰাট ধুনীয়া লাগিছে আই মেকআপটো আৰু কেমেৰাটোৱে দেখিলে মানে উল্টা হৈ গ'ল আপোনালোকে বেয়া নাপাব আৰু এইটো কি ইউজ কৰিছে মই গম নাপাওঁ মোৰ মতে এইটো ফাউণ্ডেশ্যন হ'ব পাৰে চাগে বাট মই নাজানো আৰু যিয়ে নহওক কিয় মোৰ আই মেকআপটো বহুত পচন্দ হৈছে আৰু থেংকছ বা বহুত ধুনীয়া মেকআপ কৰিছা তুমি মোৰ সঁচাই বিৰাট ভাল লাগিছে চ' গাই চিটাটো পৰা মই ভূত লাগিছোঁ মই নিজকে কৈছোঁ মই বহুত ভূত লাগিছোঁ নাজানো কোনটো কিহৰ ভূত বাট ভূত লাগিছোঁ বাট লাষ্টত মই নিজে ভগাই গৈছিলোঁ যে মোৰ ফেচটো কি হৈ গ'ল চ' আপোনালোকে ভিডিঅ'টো চাই থাকক গোটেই মেকআপখিনি আৰু মই সঁচাকৈ কৈছোঁ মই মেকআপৰ বিষয়ে নাজানো চ' গাইজ মোৰ ফাইনেলি আধা আধা লুক হৈছেহি আৰু সঁচাই মোৰ আই মেকআপটো এতিয়াও চকুত লাগিছে বিৰাট ধুনীয়া লাগিছিলে আৰু মই ভূততকৈ অলপ বাৰু ভাল হ'লোঁ স্পেচিয়েলি ভূত লাগিছে লিপষ্টিকৰ বাহিৰে আৰু লিপষ্টিকৰ কালাৰটো মোৰ বহুত ভাল লাগিছে সঁচাই বাজনীয়ে বহুত ধুনীয়া চইচ কৰিছে কালাৰ বা আই কালাৰটো আই মানে আই শ্বেড'টো কালাৰে হওক বহুত ধুনীয়া চইচ কৰিছে চ' গাইজ এতিয়া মই পিন্ধিলোঁ গহনাখিনি আৰু মোৰ ব্লাউজ আৰু এতিয়া মোৰ হ'ব হেয়াৰটো আপোনালোকক দেখাই আছোঁ হেয়াৰটো কেনেকৈ কৰে বাৰু আৰু সঁচাই মই এটা বুলি নকওঁ বায়ে গোটেই মোৰ লুক চেঞ্জ কৰিলে তাৰবাবে মই এতিয়াও কৈছোঁ বা থেংক ইউ স্পেচিয়েলি বাক মই ভিডিঅ'টো চেণ্ড কৰিম মানে ভিডিঅ' লিংকটো বায়ে চাব বাৰু বিৰাট ধুনীয়া লাগিছে সঁচাকালি মোৰ লুক চেঞ্জ কৰি দিছে স্পেচিয়েলি মোৰ হেয়াৰ ষ্টাইলটো বিৰাট ধুনীয়া লাগিছে আৰু চ' গাইজ মোৰ হেয়াৰটো হৈ গ'লহি আৰু এতিয়া মোৰ মানে হেয়াৰ বানটো কৰিব আৰু আপোনালোকক মই দেখাব পাৰোঁ নে নোৱাৰোঁ ইমান চিয়'ৰ নহয় অলপ অলপকৈ ভিডিঅ' বায়ে কৰিছে কিছুমান যদি মই পাৰিছোঁ কৰিছোঁ মেকআপৰ মাজত চ' গাইজ মই কইনা হৈ গ'লোঁ মোৰ টিকলি লগাই দিলে নাজানো মাক টিকা বুলিও কয় চ' মই টিকলি বুলি কওঁ চ' মই কইনা হৈ গ'লোঁ আৰু কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰি জনাবচোন এইপিনে বেক চাইডে কি চাই আছে তাই জানে কাক চাইছে অলপ জোকালোঁ বাৰু
So guys, it is my to Korea. I am video series. I am all video. Basically, my dekha paranai. So guys, I am kuba ready. How about you? I am okay. So now, bossun. This is my dunia legise. To gypsy flower logaidise. I am also gypsy logo. So basically, legise. I hairstyle to one of my favorite hoise. Then I am besides to then I So guys, my final look to A2. Can you like comment on the Muslim Murpirat Balagse? I was a good Tunia makeup code, a couple by Nelson Pirat Tunia Legacy. After the combo, all of the video for the Kaisumaro, I just am my photo to the Bokarne, our videos were a case with Din Baro, Saxon, I make up to a member of the Kaisum, Pirat Tunia Legacy. অকল আই মেকআপ নহয় এভরিথিং মই বহুত ধুনিয়া পাইছো তো গাইস মই ফটোশুট হৈ গলি আৰু মুখ মেকআপ আৰ্টিষ্ট পোছিকা আছে মই মান ভালৰ নাজানো আৰু আপোনালোকক অলপ অলপকে বাই ভিডিও কৰি দেখাইছে আৰু এতিয়া ফটোখিনি তোলা পিছত মই ঘৰ যাম তো আপোনালোকক লগ পাম যেতিয়া লাগে আপোনালোকেখিনি চাওক আৰু লাষ্ট কমেন্ট কৰি জনাব কেনেকুৱা পালে মোৰ লুকটো আৰু হসাই বহুত ভাল লাগিলে আজি আৰু হসাই আজি দিনটো বহুত ভাল লাগিলে ইমান ধুনিয়া এটা লুক লৈ মই বহুত ফটো তুলিলো আৰু বহুত এনজয় কৰিলো সো গাইস মোৰ ফটোশুট এটা এন্ড হৈছে আৰু মোক হাঁহিব দিছিলে সবে মোক হাঁহিলে বহুত ভাল লাগে সো থ্যাংক ইউ মোৰ তিনজনী বাক যাতে মোক ইমানখিনি কলে হাঁহতে ভাল লাগে আৰু আজি ব্লগ বুলি নহয় মোৰ আজি ফটোশুট ব্লগটো ব্লকে হয় বাৰু ফটোশুট ব্লগটো ইয়াতে মই এন্ড কৰিছো আহা কৰিছো আপোনালোকে মোৰ আজি ব্লগটো ভাল পায় যদি ভাল পায় প্লিজ লাইক সাবস্ক্রাইব আৰু শেয়ার কৰিব নাপাহৰিব লগত কমেন্ট কৰি জনাব কেনেকুৱা পালে আৰু লাষ্টত মই ফটোখন মানে আপোনালোকক শেয়ার কৰিছো আহা কৰিছো আপোনালোকে ভাল পাব আৰু বহুত ফটো আছে বাট গুটেখিনি মই শেয়ার কৰিব নোৱাৰিম সেইবাবে বেয়া নাপাব আৰু তেতিয়া হলে মই আজি ইয়াতে বিদায় লৈছো পুনৰ পাই লগ পাম আনটি ভিডিঅলৈ ভিডিঅটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ